Hello everyone. So মই আৰু এটা ভিডিঅ' লৈ আহিলোঁ আপোনালোকৰ ওচৰত. So এইবাৰ মই আনবক্সিং কৰিম এটা বস্তু. এতিয়া মই নকওঁ কি আনবক্সিং কৰিব গৈ আছোঁ, আপোনালোকে দেখিব, দেন তেতিয়া আপোনালোকে গম পাব. So এইটো মই এমাজনৰ পৰা কিনিছোঁ. এইটো কি হয়? ফুট মাছাজাৰ. অ'কে, চ' লেটছ চি. এইটো হয় আমাৰ কি হয়? ফুট মাছাজাৰ হয়. এইটো ফুট মাছাজাৰ, এইটো ফুট মাছাজাৰ। ইয়াতে এইটো আছে। এইটো একচুৱেলি ফুট ৰেষ্ট বুলিও ক'ব পাৰে, ফুট ৰেষ্ট ফৰ আণ্ডাৰ ডেস্ক। আমি টেবুলৰ তলত কেতিয়াবা কি হয়, আমাৰ ভৰিটো অলপমান দাং খাই থাকে বা উঠি থাকে বা আপোনাৰ কি হয় অলপ আনইজি এটা ফিল হৈ থাকে তলত। চ' আমি এইটো তলত দিব পাৰোঁ, ডেস্কৰ তলত হৈ চেয়াৰত আমি কাম কৰিব পাৰোঁ। এইটো কৰিলে কি লাভ হয় আমাৰ? এইটো আমাৰ বেকবনটো ৰেষ্ট দিয়ে, তাতে আমি যেতিয়া কম্পিউটাৰত কাম কৰোঁ বা পঢ়োঁ তেতিয়া এইটো আমাক বহুত বেছিকৈ ভালকৈ হেল্প কৰা হয়। তো ইয়াতে এইটো লিখা আছে, ইয়াতে ইনষ্টলেশ্যনছ কৰা তেনেকুৱা একো দৰকাৰ নাই। আছে, ইনষ্টল কৰিব পাৰে। ইয়াতে এডজাষ্টেবল ফুট ৰেষ্ট আছে, কিমান ইঞ্চেছ লাগে, 3.4 ইঞ্চৰ পৰা 7.4 ইঞ্চলৈকে যাব। এইটোত আপোনালোকে ইয়াতে যেনেকুৱা দেখাই গৈছে তেনেকুৱা মতে আপোনালোকে ইনষ্টলেশ্যন কৰিব পাৰে। আৰু যদি কৰিব মন নাই তেতিয়াহ'লে যোনটো হাইটত আহিছে, মোৰ মতে এইটো বেছি মানে সৰু হাইট নহয়, বা এইটোতে আপোনালোকেও কৰি ল'ব পাৰে। এইটো বিনা ইনষ্টলেশ্যন কৰিও এইটো আপোনালোকে ইউজ কৰিব পাৰে। তো এইকেইটা দেখিছে, এইকেইটাত আমি ভৰিটো এনেকৈ কৰি থাকিব পাৰোঁ। এইটো মই হাতটো দেখাইছোঁ, একচুৱেলি এইটো ভৰিৰ কাৰণে হয়, ভৰি দিব পাৰে। তেতিয়া আপোনালোকৰ কি হয়, আমাৰ ভৰিটো যদি মাটিত থাকে তেতিয়াহ'লে এটা মানে হেৰি হৈ যায়, নামনেছ এটা আহে। চ' যদি আমি আমাৰ ভৰিটো এনেকৈ কৰি থাকিব পাৰোঁ তেতিয়া আমাৰ ব্লাড ফ্ল'টো চলি থাকে আৰু নামনেছটো নহয়, আৰু আমি ভৰিটো মাটিত থ'লে দুখ পাওঁ, তো তেতিয়া আমি দুখো নাপাওঁ। চ' এইটো মই কিনিছোঁ এমাজনৰ পৰা। এইটো প্ৰাইচ কিমান আছিলে? প্ৰাইচ মই 439 ৰুপিছত পালোঁ উইথ ডিছকাউণ্ট আৰু এমাজন প্ৰাইম কেছবেক্স। এইটো জেনেৰেলি 700 to 800 ৰেঞ্জৰ ভিতৰত পৰে। তাত থাকিও কিছুমান কম ৰেঞ্জৰ আছে 399, বাট সেইটোত মই ৰিভিউ বৰ এটা ভাল পোৱা নাই। চ' মই সেইকাৰণে এইটো 439, একচুৱেলি 418 হয় উইথ চাম টেক্স, এইটো 439 ল'লে। ইয়াতে এটা ভাল হয়, ইয়াতে ৱাৰেণ্টি কাৰ্ডো দিছে। ইয়াতে 6 মান্থ ৱাৰেণ্টি কাৰ্ড, এইটো QR কোডটো ৰেজিষ্টাৰ কৰিলে এইটো ৱাৰেণ্টি কাৰ্ডটো পায়। ঠিক আছে, থেংক ইউ এভৰিৱান। যদি ভাল পায় মোৰ ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। আৰু এনেকৈ মই আপোনালোকক কিছুমান আনবক্সিং ভিডিঅ'ছ লৈ আহিম আৰু কিছুমান টিউটৰিয়েলছো লৈ আহিম। অ'কে, থেংক ইউ এভৰিৱান।